শরণ কমল হে মাথায় ময়রার পাখি প্রভু কর্ণত কুণ্ডল কলে বড় আপার লম্বিত মালা প্রভুর গলত আনপিনে দুকলাই দেখা পালে অর্জুনের চোখ হে প্রতিকুটার অবনি আছে অর্জুনের চোখ নিশ্চয় মরিব স্বামী নিশ্চয় মরিব স্বামী এ যুদ্ধক্ষেত্র ডাকি গনে আহি তাই ধরিলায় গুরি তুমি তো জানা কে পাণ্ডবর বট কোন থাকে স্বয়ং নারায়ণ কে নারায়ণে কি করিলে জানো হে মায়া করি নারায়ণ Setya Narayana ki karisu janavasa.
কৰিব মনে জানো কিবা কৰিব পাৰিব যেতিয়া মায়া কৰি নাৰায়ণে খৰচত ঢাকি ধৰিছিল আৰু আমাৰ বাচ্চাহঁতে ভাবিছিলে এন্ধাৰ হোৱা বুলি সেইবাবেই দুৰ্যোধন দুটাকনে মিলি জয়দ্ৰথক লৈ ওলাই আহিছিল আৰু বাচ্চা জয়দ্ৰথে অৰ্জুনক চাই কি কৈছিল জানো অৰ্জুনক চাই জয়দ্ৰথে কৈছিল প্ৰতিজ্ঞা কৰিছিল নহয় এতিয়া প্ৰতিজ্ঞা প্ৰাণ এতিয়া প্ৰতিজ্ঞা পুৰাণ তইতো জানো ক্ষত্ৰিয়ৰ নিয়ম প্ৰাণ যায় বচন নাযায় ক্ষত্ৰিয়ৰ কম এই মুহূৰ্ততে তই তোৰ প্ৰতিজ্ঞা কৰ ওলাই আহিছো মই অৰ্জুন এয়া চা তোৰ আগলৈ নিজেই ওলাই আহিছো আৰু এয়া মই তোৰ আগত বুকু পাতি দিছো অৰ্জুন মাৰ অৰ্জুন মাৰ অৰ্জুন মাৰ অৰ্জুন মাৰ আৰু তেতিয়া নাৰায়ণে অৰ্জুনক চাই কি কৈছিল জানো বাবা অৰ্জুনক চাই নাৰায়ণে কৈছিল হকি মাৰা মাৰা জয়দ্ৰথে মাৰিব দিছে তুমি মাৰি দিয়া এই কটি চাব নালাগে তোমাৰ প্ৰতিজ্ঞা পূৰণ কৰা মুখৰ পিনে চাই লাভ নাই জয়দ্ৰথে মাৰিব কৈ আছে মাৰি দিয়া এতিয়াও তুমি মোৰ মুখৰ পিনে চাই আছা এই ককি চিন্তা নকৰিবা পশ্চিম আকাশলৈ এতিয়াও সূৰ্য অস্ত যোৱা নাই ককি তোমাৰ প্ৰতিজ্ঞা পূৰণ কৰা আৰু তেতিয়া সকলোৱে পশ্চিম আকাশলৈ চাইছিল পশ্চিম আকাশৰ ৰঙা বিলিতে ডাউ ডাউ কৰি জ্বলিছিল আৰু অৰ্জুনক কৈছিল অৰ্জুন মস্ত দাম প্ৰতিজ্ঞাপন কৰ অৰ্জুন মস্ত দাম প্ৰতিজ্ঞাপন কৰ মাৰিম বুলি ঘৰকাৰ হাতে তুলি জয়দ্ৰথ কলৈ যাবি এতিয়া মই মোৰ প্ৰতিজ্ঞা পূৰণ কৰিবলৈ সাজু আৰু তই মৰিবলৈ সাজু এতিয়া তোৰ শিৰচ্ছেদ কৰি পৃথিৱীত পেলাই মই মোৰ প্ৰতিজ্ঞা পূৰণ কৰিম আৰু তই হবি মোৰ হাতত নিধন লগে লগে মুণ্ড পাতে লগে লগে মুণ্ড পাতে কিন্তু এটা মুণ্ড আকাশ মাৰ্গ ঘূৰিয়ে থাকা হকি তাকা দেখি অৰ্জুনে হকি এয়া কেনেকৈ সম্ভৱ যত তথা কাটা মুণ্ড আকাশ মাজত ঘূৰি আছে